Namaskar, Super Prime Minister Swagatam, Studio Mein Pubali Kharma. Nihao Obinasok Bisari Oipiahoto SDRFৰ Abhijan. Obinasok Bisari Nupa Porjoto Solitakibo Abhijan. Proyojonot Prohahode Ure Nika Solabo Abhijan. Bebohar Kurahose Super Sakar Besinor Lokote Excavator. Itur Pasot Hitu Nolat Solisa Abhijan. So Bis Kontar Pasotu. Konmani Obinasor Hondan Uliwan Biorto Hose Mohanokor Aruki. Ulekyo, Brihospotibar Nika Pry Akpojan, Borohura Mazote, Petri Hote Nunmati Dukanopra, Scootire, Horole Opotisil Kolmani Obina Sorkar, Jutinokor, Gones Mondrio Homipot, Scooty Pra Nolat Pisoli Porisil, Details Renir Satro, Obinas, Scooty Konotasil Obinas or Petri, Horolal Sorkar, Potisaku, Konmani Obinas, Nolat Pora Pasote, Udharbabe Sesta Solai, Porikosil Petri, Arhe Hobote Petri, Hatopra Erakai Porisil Obinas or Hat. কনমানি অবিনাশৰ কাতৰ চিৎকাৰ শুনিও উদ্ধাৰ কৰিব নোৱাৰিলে পিতৃ হৰলাল চৰকাৰে আৰু তাৰ পাছৰে পৰা এনেদৰে নিৰন্তৰভাৱে মহানগৰ প্ৰশাসনে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে কেৱল মহানগৰ প্ৰশাসনৰ ওপৰতে বিশ্বাস নাৰাখি আনকি অবিনাশৰ পিতৃ খুদ এনেদৰে অভিযানত নামি পৰিছে পুত্ৰক বিচাৰি হাবাথুৰি খাইছে এইজন পিতৃয়ে 20 ঘণ্টাৰ পাছতো নলাত উটি যোৱা শিশুক উদ্ধাৰ ব্যৰ্থ হৈছে কামৰূপ মহানগৰ প্ৰশাসন নুনমাতি বামনি মৈদামৰ কেইপাতাও স্থানত নলা খান্দি বিচাৰিছে নিখুজ আঠ বছৰীয়া অবিনাশ চৰকাৰক প্ৰশাসনৰ বিৰুদ্ধে হেমাহীৰ অভিযোগ তুলি নিখাৰে পৰা পুত্ৰ কেন্দ্ৰৰে নলাই নলাই নামি অভিযান চলাইছে দুৰ্ভগীয়া পিতৃয়ে ইফালে ঘটনাৰ 20 ঘণ্টাৰ পাছত সুপাৰ সাকাৰৰ সহায়ত নলাৰ পৰা পানী উলিওৱাৰ চেষ্টা চলাব প্ৰশাসনে প্ৰতিনিখালৈ আৰক্ষী তথা এছডিআৰএফে অভিযান চলাই আঁতৰি যোৱাৰ পাছতো বৰষুণৰ মাজতে দুৰ্ভগীয়া পৰিয়ালটোৱে বিভিন্ন স্থানত কলমানিটোক বিচাৰি অভিযান চলাই আছে সানমাৰী আৰক্ষী থানাত গৈও প্ৰথম অৱস্থাত বিমুখ হৈছিল দুৰ্ভগীয়া পৰিয়ালটো সানমাৰী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকী নথকাৰ অজুহাত দি ঘটনাস্থলীলৈ আৰক্ষীৰ দল নহাৰো অভিযোগ উত্থাপন কৰিছে কলমানিটিৰ পৰিয়ালে ঘটনাস্থলী পৰিদৰ্শন কৰি দুৰ্ভগীয়া পৰিয়ালটোক সাক্ষাৎ কৰিছে সাংসদ বিজুলী কলিতা মেধিয়ে ঘটনাস্থলী পৰিদৰ্শনৰ সময়তে সাংসদগৰাকীৰ আগত আৰক্ষী প্ৰশাসন তথা এছডিআৰএফৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে কলমানি শিশুটিৰ ককাকে পৰিয়ালটোৰ অভিযোগৰ পিছতে ফোন যোগে জিলা আয়ুক্তক উদ্ধাৰ অভিযান ক্ষিপ্ৰতৰ কৰাৰ নিৰ্দেশ প্ৰদান কৰিছিল সাংসদগৰাকীয়ে আৰু তাৰ পাছত বহু পলমকৈ ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষী আৰু এছডিআৰএফে আৰম্ভ কৰিছে অভিযান যদিও দুপৰীয়া ভাগতে এক্সকেভেটৰৰ সহায়ত নলা খান্দি বোকা নিষ্কাশন কৰি উদ্ধাৰ অভিযান চলোৱা হৈছে ইতিমধ্যে উদ্ধাৰ অভিযান স্থলীত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লৈছে কামৰূপ মহানগৰ জিলা আয়ুক্তগৰাকীয়ে বৃহস্পতিবাৰে নিশা প্ৰায় আঠ বজাত পিতৃ হৰলাল চৰকাৰ আৰু সম্পৰ্কীয় ভাতৃৰ সৈতে স্কুটিৰে গৈছিল নুনমাতি ভৱানীপুৰৰ পৰা অবিনাশ চৰকাৰ বৰষুণৰ ফলত জ্যোতিনগৰৰ গণেশ মন্দিৰৰ সমীপত ৰাজপথত পিছলি পৰিছিল স্কুটিসহ তিনিগৰাকী আৰু সেই সময়তে কাষতে উন্মুক্ত অৱস্থাত থকা এটা নলাত পৰি যায় অবিনাশ বৰষুণৰ ফলত নলাত অহা পানীৰ ঢলে নিমিষতে উটুৱাই নিছিল কলমানী ছাত্ৰগৰাকীক আৰু তাৰ পাছৰে পৰা এনেদৰে কলমানী ছাত্ৰ অবিনাশক বিচাৰি পিতৃয়ে হাবাথুৰি খোৱা পৰিলক্ষিত হৈছে মহানগৰীৰ যিসমূহ লেতেৰা নলা নৰ্দমা সেই নলাসমূহত নামি পিতৃয়ে বিচাৰি ফুৰিছে কলমানী শিশুটিক বিচাৰি ফুৰিছে কিন্তু এই পৰ্যন্ত শিশুটিক উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই হাতখন যেতিয়া ধৰিলোঁ ধৰিলে পাপা বুলি কৈছে কোৱাৰ লগে লগে তাক যেতিয়া হাত ধৰিলোঁ তালত ময়ে পৰি গ'লোঁ নালাত পৰাৰ লগে মই আৰু তাক সি যেতিয়া পৰি গ'ল মোৰ হাতৰ পৰা সি খোল খাই গ'ল খোল খাই লৈ মই আৰু দেখা নাই তিনি চাৰি ফুট দেখা পালোঁ তাৰপিছত তাক মই দেখা পোৱা নাই তাৰ লগে লগে মই ভাই ভাই আহি আছোঁ বৰষুণ দি আছিল পুৰা বৰষুণ দি আছিল সেইখিনি জেগা অলপ বেয়াও আছিল তাতে চিলিপ হৈ ৰাস্তাখিনি অলপ পানী আহিছিল গম নাপায় ইমান কোন কোন আছিল আপোনালোক মই মোৰ ভতিজা আৰু ল'ৰা তাই সেয়া খুৱাই চুৱাই সেনেকৈ ধুনীয়াকৈ লৈ গৈছোঁ আৰু বৰষুণ পৰি আছে এইফালে ৰাস্তাটো জাম আছে সেইফালেদি গৈছোঁ এইফালে এটাই ৰাস্তা অহা যোৱা কৰিব দিওঁ মই ইমান জামত কোন এইফালে সেইফালেদি গুচি যাওঁ ঘৰত সেনেকৈ ভাবিছোঁ কালি মানে আজি পৰীক্ষা হৈ গৈছে কালি পৰীক্ষা হৈ গৈছে আজি মানে স্কুল যোৱাৰ কথা নাছিল দেউতাকৰ লগত থকাৰ কথা আছিল নিশা সকলোবোৰ আহিছিলে ৰাতিপুৱা চানমাৰী থানাত গ'লোঁ তেওঁ অ'চি ছাৰৰ নাম্বাৰটো লৈ আহিছিলোঁ ফোন কৰিছোঁ কিন্তু ফোন ৰিচিভ কৰা নাই এই মহানগৰখনত যদি এনেকুৱা অৱস্থা আৰু গাঁৱে ভূঞে অৱস্থা কেনেকুৱা হ'ব সঁচাই আমি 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 কওঁ যে অভিজাত মহানগৰ অভিজাত মহানগৰ এনেকুৱা মহানগৰ যদি আজি মানুহৰ জীৱনৰ কোনো এটা সৰু সামান্যতম মূল্য নাই তেতিয়াহ'লে বিশ্বাস মানে বিশ্বাসেই নাই
কালি বরষুণ আছে তারপর মানুষ তো ভাল মানুষ লড়া স্কুটার উঠি আছে তারপর হয়তো নিখোঁজ রাতেপার দেখি আসো বাপেকটে নামি কাম করে আছে হোয়াট ইউ হ্যাভ ডান এই কো ডাইরেক্ট কে হু আর ইউ টু সে ইউ গো এন সি আই হ্যাভ ডান এভরিথিং টিল সানমারি কি কাম করেছে সানমারি কি কাম করেছে আপনাদের মিডিয়ায় দেখাও না সানমারি কি কাম করেছে আর ইমান রুডলি কে মো কি কলে জানে আপনার যদি ইমান চিন্তা হয়েছে ইউ জাস্ট গো বাই ইউ গো ডাউন বাই ইউর সেলফ এজনী মহিলা কব পারে মোক তাতে নামি যাবর কারণে পারে আরক্ষী বিষয়াজনে কৈছে। আর এনেদরে প্রতিগী লোকে ক্ষোভ উজরা পরিলক্ষিত হয়েছে কারণ এটি কণমানী শিশু উঠি গেছে এই পর্যন্ত বিচারি উলিয়াবলে সক্ষম হওয়া নাই। এই মুহূর্ত নুনমাতির অজয় ওসর যাব বিচারি পোনপটিয়াক অজয়, যেহেতুকে বর্তমানও অভিযান অব্যাহত থাকা পরিলক্ষিত হয়েছে, শিশুটিক উদ্ধার ক্ষেত্র প্রশাসনের শেহতীয় স্থিতি কেন সবিশেষ জানাও। প্রায় 23 ঘণ্টা উকলি গল, কিন্তু এই মুহূর্তলৈকেও যে নির্দিষ্ট শিশুটির আটবছরীয় কণমানিটির এই মুহূর্তলৈকে কোনো ধরনের সন্ধান উলিয়াব সক্ষম হওয়া নাই। জিলা প্রশাসনে আজি রাতেপর ভাগরপরা যে SDRF বাহিনী সানমারি আরক্ষীয়ে জিলা প্রশাসনে অভিযান চলাইছিল বিভিন্ন স্থানত, সম্ভাব্য স্থানত, নলাত, তারপর কিন্তু উদ্ধার অভিযান অব্যাহত আছে, কিন্তু এই মুহূর্তলৈকে কোনো ধরনের সন্ধান পোৱা নাই। আর সামন্তলক কব লাগিব যে বামুনি মৈদামৰ যিটো স্থানত পিতৃয়ে কৈছিল যে এই স্থানতে এই নলাটোতে মই যদি সম্ভৱ হয় দেখুৱাম, এই নলাটোতে পিতৃয়ে পুত্ৰৰ সন্ধান পোৱাৰ আশা প্রকাশ করেছিল। আর তারপরে জিলা প্রশাসনে GMC এনেদরে ইয়াতে সুপার চাকার 4খনকে সুপার চাকার লগাইছে, এনেদরে অভিযান চলাইছে, কিন্তু প্রায় 4-5 ঘণ্টা উকলি গল, কিন্তু এই মুহূর্তলৈকেও কোনো ধরনের সন্ধান উলিয়াব পৰা নাই। সামন্তলৈকে কব লাগিব যদি অইনফালে যদি মই দৃশ্য দেখুৱাব চেষ্টা কৰিম, দিনৰ ভাগত মেয়রকে ধৰি যি লোক বিজুলি কলিতা মেধিকে ধরে বিভিন্ন লোক আহি উপস্থিত হয়েছিল, আর এই মুহূর্তত কিন্তু যে আয়ুক্তগী আরক্ষী আয়ুক্তগী এই মুহূর্তত ইয়াতে আহি উপস্থিত হয়েছে, তো যে পরিস্থিতি বুঝ লৈছে, কেনেদরে কামকাজ আগবাড়িছে, উচ্চপদস্থ আরক্ষী বিষয়া আছে, অন্যান্য বিষয়ের কথা পাতিছে, যেহেতুকে SDRF বাহিনী আছে, সানমাই আরক্ষী আছে, তেওঁলোকে কথা পাতিছে, কথা পাতি বুঝ লৈছে, কিন্তু এটা কথাই কলে বলে প্রায় 23-22 ঘণ্টা উকলি গল, কিন্তু এই মুহূর্তলৈকে কোনো সন্ধান পোৱা নাই। আর সামন্তলক যি স্লেবসমূহ আছে বামুনিমনৰ যি স্থানত এই মুহূর্তত অভিযান চলি আছে, স্লেবসমূহ তেওঁলোকে ভাঙি পেলাইছে, একফালৰ পৰা ভাঙি কিনে তেওঁলোকে তাত অভিযান চলাইছে, কিন্তু এই মুহূর্তলৈকেও অভিযান সফল হোৱা নাই বা কোনো সম্ভেদ উলিয়াব পৰা নাই। পূবালি হয় অজয়, তাত প্রশাসনের লোক উপস্থিত আছে, আসলতে শিশুটি উঠি গৈছিল, 8 বছৰীয়া শিশুটি উঠি গৈছিল, উঠি আসলতে কলৈ যাব পাৰে কিবাটো প্রাথমিক ধারণা কৰিছে প্রশাসনের লোকে, কি কব এই সন্দৰ্ভত প্রশাসনের লোকে? হয় নিশ্চয়কৈ পূবালি, যি স্থানত উটি গৈছিল সেই স্থানৰ পৰা এই স্থান কিন্তু প্ৰায় 4-5 কিলোমিটাৰ দূৰত্বত হ'ব, কিন্তু যিহেতুকে নলাসমূহত ইতিমধ্যে যিটো অভিযোগ উত্থাপন হৈছে যে মহানগৰীৰ প্ৰায়ভাগ নলাই কিন্তু উন্মুক্ত অৱস্থাত আছে, আৰু সেই তেনে এক ঘটনা ঘটিছিল যোৱাকালি নিশা, যিহেতুকে কৃত্ৰিম বানৰ ফলত সাগৰ সদৃশ পৰিৱেশ হৈছিল, নলা আৰু পথ একাকাৰ হৈছিল, আৰু তাৰপিছতে এনেদৰে নলাত পৰি গৈছিল, উন্মুক্ত নলাত পৰি গৈছিল, আৰু পৰি কিনে নিৰুদ্দেশ হৈ আছিল, আৰু পোৱাৰ ভাগত পিতৃয়েও বিচাৰিছিল বা সামন্তলকে SDRF বাহিনীৰ লোকেও বিচাৰিছিল, কিন্তু সম্ভেদ পোৱা নাছিল, আৰু যিহেতুকে সাম্ভাব্য সকলো স্থানত ইতিমধ্যে বিচাৰ খোচাৰ তেওঁলোকে কৰিছে, কিন্তু এই মুহূৰ্তলৈকে সম্ভেদ পোৱা নাই, আৰু তাৰপিছতে যিসমূহ স্থানত স্লেব আছে সেই স্লেবসমূহ গুচাই কিনেও তেওঁলোকে অভিযান অব্যাহত ৰাখিছে, কিন্তু এই মুহূৰ্তলৈকেও কোনো ধৰণৰ সম্ভেদ ওলাব পৰা হোৱা নাই। হয় নিশ্চয় অজয়, আপোনাৰ লগত ভাস্কৰ আছে, যিহেতুকে আপোনালোক দুয়ো তাত উপস্থিত আছে, আমি প্ৰশাসনৰ লোকৰ কিবা মন্তব্য জানিব পাৰিম নেকি? হয় নিশ্চয়কৈ পূবালি, এই মুহূর্তলৈকে প্রশাসনৰ লোকে কোনো ধরনের মন্তব্য প্রকাশ করা নাই, হয়তো কিছু সময় পিছত, যেহেতু মই জানাইছো যে আরক্ষী আয়ুক্তগৰাকী ইয়াত উপস্থিত হৈছে, তেওঁ সমগ্র ঘটনার বুজ লৈছে, আৰু মোৰ লগত সতীর্থ ভাস্কৰ আছে, মই ভাস্কৰ কাষলৈ যাব বিচাৰিম। ভাস্কৰ, যিহেতুকে প্রায় 22-23 ঘণ্টা উকলি গল, এতিয়ালৈকে কিন্তু কোনো সম্ভেদ উলাব পৰা নাই, গতিকে কেনেধৰণে সমগ্র অভিযানটো চলি আছে এতিয়া? হয় নিশ্চয়কৈ পূবালি, যিহেতু ইতিমধ্যে মোৰ সতীৰ্থ ইতিমধ্যে ঘটনাটোৰ বিষয়ে সবিশেষ কৈছে, প্ৰায় 23 ঘণ্টা উকলি যোৱাৰ পিছতো কিন্তু কোনো সুংসূত্ৰ ওলোৱা নাই, যিজন কিশোৰৰ ইতিমধ্যে হেৰাইছিল বা পানীতে তেওঁ উটি গৈছিল বা নলাত পৰি উটি গৈছিল, আৰু সেইজন কিশোৰৰ বৰ্তমানে অবিনাশৰ কিন্তু কোনো সুংসূত্ৰ ওলোৱা নাই। আমি দৃশ্য দেখুৱাবলৈ যদি সক্ষম হয় মোৰ সতীৰ্থক দেখুৱাবলৈ অনুৰোধ কৰিম। ইতিমধ্যে এক CP আহি উপস্থিত হৈছে, এই আৰক্ষী আয়ুক্ত আহি পেলাই উপস্থিত হৈছে এই ঘটনাস্থলীত বা য'ত অভিযান চলাই আছে অভিযানস্থলীত তেওঁ আহি ইতিমধ্যে উপস্থিত হৈছে। আমি ইতিমধ্যে
আমি ইতিমধ্যে যিসকল আয়োগ যি প্ৰশাসনৰ বিষয়বীয়াসকল আছে বিষয়বীয়াসকলৰ লগত আমি ইতিমধ্যে কথা পাতিছিলোঁ যে তেওঁলোকে আজিৰ দিনটো বা আজি ৰাতিটোৰ ভিতৰত তেওঁলোকে ইতিমধ্যে অভিযান সামৰাৰ কথা তেওঁলোকে কৈছে যেতিয়ালৈকে বিচাৰি নাপায় অবিনাশক তেতিয়ালৈকে কিন্তু তেওঁলোকে এনেদৰে অভিযানসমূহ চলাই নিয়াৰ কথা তেওঁলোকে ইতিমধ্যে কৈছিল আৰু তেওঁলোকে ছুপাৰ চাকাৰৰ কথা কৈছিল ইতিমধ্যে তিনিখনকৈ ছুপাৰ চাকাৰ চাৰিখনকৈ ছুপাৰ চাকাৰে ইয়াত ইতিমধ্যে পানী সিঁচা কাম আৰম্ভ কৰিছিলে তাৰপিছতে দেখা পোৱা গৈছিল যে সমাজলৈকে এখন জে চি বিয়ে যি ছুপাৰ চাকাৰে পানী কিন্তু জে চি বিখনে তাতে খন্দা পৰিলক্ষিত হৈছিল ঠাইখিনি পুনৰ খান্দিছিল খান্দি পেলাই তেওঁ পুনৰ এই ঠাইখিনি পুৰা পৰিভ্ৰমণ কৰা হৈছিল বা গোটেই ঠাইখিনি তন্ন তন্নকৈ তেওঁলোকে চাইছিল বা আৰু এটা কথা ক'ব লাগিব যিহেতু এই চৌবিছ ঘণ্টা উকলি যোৱাৰ পিছতো বিফল হৈছে মহানগৰৰ যি প্ৰশাসন বা জি এম চি বা আন যিসমূহ বিষয়া আছে বা এন ডি আৰ এফ এছ ডি আৰ এফ গোটেই যিখিনি আছে বিভাগখিনি সকলোখিনি কিন্তু এতিয়ালৈকে বৰ্তমানলৈকে সফল হোৱা দেখা পোৱা নাই আৰু এটা কথা ক'ব লাগিব যিহেতু পূবালি আমি ইতিমধ্যে কৈ আছো পূৰ্বৰ পৰা কৈ আছো ৰাতিপুৱাৰ ভাগৰ পৰা কৈ আছো যেতিয়া দুপৰীয়া সময়ত তেওঁলোকে অভিযান আৰম্ভ কৰিছিল তাৰপিছতে কিন্তু তেওঁলোকে লাঞ্চ ব্ৰেকৰ কাৰণে গুচি গৈছিল তাৰপিছত পুনৰবাৰ তিনি বজাৰ পৰা ইতিমধ্যে আৰম্ভ হৈছিল এইখিনি কাম বা অভিযান পুনৰ আৰম্ভ হৈছিল তিনি বজাৰ পৰা বৰ্তমানলৈকে কিন্তু এই কামখিনি কোনো স্থগিত হোৱা নাই কোনো এক অকণমান সময় কিন্তু ৰখা পৰিলক্ষিত হোৱা নাই তেওঁলোকে অহৰহভাৱে কিন্তু কামখিনি কৰি থকা পৰিলক্ষিত হৈছে আমি যদি সম্ভৱ হয় আৰক্ষী আয়ুক্তৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম তেওঁৰ পৰা মন্তব্য ল'বলৈ যত্ন কৰিম যিহেতু তেওঁ ইতিমধ্যে আহি আলোচনা কৰিছে চানমাৰী যি ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আছে তেওঁৰ সৈতে আলোচনা কৰিছে ঘটনা সন্দৰ্ভত সবিশেষ বুজ ল'বলৈ যত্ন কৰিছে আমি কণ্টেক্ট পিছতে তেওঁৰ ভাষ্য ল'বলৈ যত্ন কৰি আমি যিসকল লোক আছে ওচৰ চুবুৰীয়া যিসকল লোক আছে বা যিসকল প্ৰত্যক্ষদৰ্শী আছে তেওঁলোকৰ পৰাও মন্তব্য ল'বলৈ যত্ন কৰিম কণ্টেক্টৰ পিছতে আমি দেখুৱাই ল'ব বিচাৰিছোঁ মোৰ সঠিক হয় দেখুৱাবলৈ বিচাৰিম যে এইফালে যদি আমি লক্ষ্য কৰোঁ জাবৰ দাও দম হৈ গৈছে তেওঁলোকে নলাসমূহ খান্দি আছে পূৰ্বৰ পৰা প্ৰায় তিনি বজাৰ পৰা এনেদৰে নলাসমূহ খান্দি আছে প্ৰায় 500 মিটাৰতকৈ অধিক দূৰত্ব তেওঁলোকে এনেদৰে নলাসমূহ পৰিষ্কাৰ কৰিছে পৰিষ্কাৰ কৰি পুনৰ মাটি যিসমূহ নলাৰ যিসমূহ জাবৰ জোঁথৰ আছিল সেই জাবৰ জোঁথৰসমূহ ৰাস্তালৈ তেওঁলোকে জে চি বিৰ সহায়ত উঠাইছে তাৰপিছত তেওঁলোকে পৰীক্ষা কৰিছে যে তাত হয়তো অবিনাশৰ মৃতদেহটো থাকিব পাৰে নেকি বা অবিনাশ তাত আছে নেকি তেওঁলোকে ইতিমধ্যে বাৰে প্ৰতি বাৰম্বাৰ ধৰি তেওঁলোকে ইতিমধ্যে সেইখিনি তন্ন তন্নকৈ পৰীক্ষা কৰাৰ পৰিলক্ষিত হৈছে আৰু এটা কথা ক'ব লাগিব যিহেতু মেয়ৰ আহি উপস্থিত হৈছিল সন্ধিয়াৰ ভাগত মেয়ৰ আহি উপস্থিত হৈছিল মেয়ৰে কৈছিল যে তেওঁ 12 বজালৈকে ইয়াত উপস্থিত থাকিব কিন্তু তেওঁ যিখিনি কথা কৈছিল বা যি ছুপাৰ চাকাৰৰ কথা কৈছিল ছুপাৰ চাকাৰ কিন্তু তেওঁ কোৱাৰ প্ৰায় 3 ঘণ্টাৰ পিছতহে আহি ছুপাৰ চাকাৰখন ইয়াত উপস্থিত হৈছিল তেওঁ মন্তব্য কৰিছিল যে জামৰ বাবে ছুপাৰ চাকাৰকেইখন আহি পোৱা নাছিল কিন্তু তাৰ পৰৱৰ্তী সময়ত দেখা গ'ল প্ৰায় 3 ঘণ্টাৰ পিছত ছুপাৰ চাকাৰকেইখন আহি এই ঠাইত উপস্থিত হ'ল উপস্থিত হোৱাৰ পিছতে কিন্তু তেওঁ কামসমূহ আৰম্ভ কৰিছিল ছুপাৰ চাকাৰে পানীসমূহ সিঁচিবলৈ আৰম্ভ কৰিছিল তাৰপিছত যি জি এম চিৰ যিসমূহ জে চি বি আছিল জে চি বিয়ে এই নলাসমূহ খন্দা পৰিলক্ষিত হৈছিল খন্দাৰ পিছতে কিন্তু বৰ্তমানলৈকে কোনো সুংসূত্ৰ নাই অবিনাশৰ মোৰ সতীৰ্থক পুনৰবাৰ দেখুৱাবলৈ অনুৰোধ কৰিম যথেষ্ট লোকৰ ভিৰ ভাৰ হৈছে ইয়াতে সকলো লোক ওলাই আহিছে অবিনাশক চাবলৈ সকলো লোক ওলাই আহিছে যাতে সকলোৱে প্ৰাৰ্থনা কৰিছে যাতে সোনকালে অবিনাশক বিচাৰি পায় আৰু এটা কথা ক'ব লাগিব যিহেতু পূবালি আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে প্ৰশাসনৰ লোকসকল বা বিষয়ববীয়াসকল ইতিমধ্যে আহিছে আমি তেওঁলোকৰ সৈতে কথা পাতিম তেওঁলোকে যিহেতু বৰ্তমানেও আলোচনাত আছে আৰু আমি আলোচনা শেষ হোৱাৰ পিছতে হয়তো তেওঁলোকৰ সৈতে কথা পাতিম তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম মোৰ সতীৰ্থই যদি দেখুৱাই দূৰ দূৰণিলৈকে যদি দেখুৱাই সতীৰ্থই জাবৰ দম হৈ গৈছে যি জে চি বিসমূহ আছে জে চি বিসমূহে বাৰে প্ৰতি খান্দিয়ে আছে নলাসমূহ প্ৰায় 3 বজাৰ পৰা বৰ্তমান 9 বাজি গ'ল 9 বাজি যোৱাৰ পিছতো প্ৰায় কিন্তু এই জে চি বিসমূহ কাম অব্যাহত ৰাখিছে আৰু এটা কথা ক'ব লাগিব ছুপাৰ চাকাৰীখন অহাৰ কিছু সময় পূৰ্বে যিসমূহ পানী সিঁচা মেচিন অনা হৈছিল পানী সিঁচা মেচিনেও যথেষ্ট কাম কৰা দেখিবলৈ পোৱা গৈছিল তেওঁলোকে সেই পানী সিঁচা মেচিনৰ জৰিয়তে নলাসমূহ চাফা কৰিছিল পানীসমূহ নাইকিয়া কৰিছিল কিন্তু প্ৰতিকূল বতৰ আছিল যদিও কিনকিনীয়া বৰষুণ দি আছিল যদিও কিন্তু অব্যাহত আছিল এইসমূহ অভিযান আৰু এটা কথা ক'ব লাগিব যিহেতু পূবালি যি নলাৰ পৰা বা জ্যোতিনগৰৰ যিটো নলাত অবিনাশ পৰিছিল সেই নলাটোৰ পৰা কিন্তু দুটাকৈ ভাগত বিভক্ত হৈ আহিছিল সেই নলাটো এটা নলা এনেদৰে ওলাই আহিছিল এই যি বামুণী মৈদাম আছে বামুণী মৈদামৰ ফালেদি এটা নলা ওলাই অহা পৰিলক্ষিত হৈছে আৰু আনটো নলা হৈছে যি হাতীগড় চাৰিআলিৰ দিশে এই আনটো নলা যোৱা পৰিলক্ষিত হৈছে কিন্তু এটা কথা ক'ব লাগিব প্ৰশাসনে হাতীগড় চাৰিআলিৰ দিশে যোৱা কিন্তু নলাটোতে বৰ্তমানেও কোনো অভিযান চলোৱা পৰিলক্ষিত হোৱা নাই কিন্তু এই নলাটোতে বৰ্তমান অভিযান তেওঁলোকে অব্যাহত ৰাখিছে যদিহে তেওঁলোকে এই নলাটোত যদিহে তেওঁলোকে অবিনাশৰ মৃতদেহটো বিচাৰি নাপায় বা অবিনাশক বিচাৰি নাপায় হয়তো তেওঁলোকে পৰৱৰ্তী সময়ত যি হাতীগড় চাৰিআলিৰ দিশে যিটো যোৱা নলা আছে সেই নলাটোত হয়তো তেওঁলোকে পুনৰবাৰ তেওঁলোকে অভিযান চলাব আৰু ইতিমধ্যে উল্লেখ কৰিছে আজি উৰে নিশা তেওঁলোকে অভিযান চলাটো উল্লেখ কৰিছিল আমি পূৰ্বতেও এইটো কথা ব্ৰেক কৰিছিলোঁ যে
যি প্ৰশাসন আছিল প্ৰশাসনে কিন্তু পূৰ্বতে কৈছিল যে তেওঁলোকে উৰে নিশা এই অভিযান অব্যাহত ৰাখিব। মোক সতীৰ্থক আহিবলৈ অনুৰোধ জনাইছো, সতীৰ্থ সুশান্ত দাস আছে, সুশান্ত দাসে দেখুৱাব পৰিৱেশ, সমগ্ৰ পৰিৱেশ দেখুৱাব, যদি সফল হয় মই সকলো পৰিৱেশ দেখুৱাবলৈ যত্ন কৰিম। এনেদৰে এটা বৃহৎ গাত হৈ গৈছেগৈ, তেওঁলোকে ইতিমধ্যে যথেষ্ট তেওঁলোকে খান্দা পৰিলক্ষিত হৈছে, যিসমূহ জে চি বি আছিল জে চি বিয়ে কিন্তু গাঁতসমূহ খান্দিছে যদিও কিন্তু কোনো ধৰণৰ সোংসূত্ৰ উলিয়াব পৰা নাই। অবিনাশৰ আমি ইতিমধ্যে পূবালি কৈছো যে প্ৰায় 21 ঘণ্টা উকলি গ'ল, 22 ঘণ্টা সোমাই বৰ্তমান 22 ঘণ্টালৈকে কিন্তু কোনো সোংসূত্ৰ ওলোৱা নাই। অবিনাশক বিচাৰি অব্যাহত ৰাখিছে অভিযান, আৰু যদিহে এই যিটো নলাত যদি অবিনাশৰ মৃতদেহ তেওঁলোকে বিচাৰি নাপায়, হয়তো যি হাতীগড় চাৰিআলি দিশে যোৱা যিটো নলা আছিল সেইটো নলাত তেওঁলোকে অভিযান অব্যাহত ৰাখিব বুলি ইতিমধ্যে প্ৰশাসনৰ লোকে মন্তব্য কৰিছে। পূবালি হয় ভাস্কৰ, প্ৰশাসনৰ মন্তব্য জানিব বিচাৰিম, যিহেতুকে সমগ্ৰ এই যে অভিযানটোৰ লগত তেওঁলোক জড়িত হৈ আছে, তেওঁলোকৰ স্থিতি জানিব বিচাৰিম। ঘটনা সন্দৰ্ভত বুজ লৈ থকা পৰিলক্ষিত হৈছে, আমি পৰৱৰ্তী সময়ত নিশ্চয়কৈ তেওঁৰ পৰা মন্তব্য ল'বলৈ যত্ন কৰিম, আমি পৰৱৰ্তী সময়ত দেখুৱাবলৈ যত্ন কৰিম তেওঁ কি মন্তব্য প্ৰদান কৰে, হয়তো সেইটো লক্ষণীয় হ'ব। যিহেতু যথেষ্ট প্ৰশাসনৰ লোক ইয়াত উপস্থিত আছে পুৱাৰ ভাগৰে পৰা, যিহেতু কালি নিশাই যোৱা নিশাই ঘটনাটো সংঘটিত হৈছিল, ঘটনা সংঘটিত হোৱাৰ পিছৰে পৰা বাৰম্বাৰ তেওঁলোকে যি পৰিয়ালৰ লোকে প্ৰশাসনক খবৰ দিয়াৰ পিছত পুৱাৰ ভাগত জি এম চি বা জি এম ডিৰ যিসকল লোক আছিল সেয়ে তেওঁলোক আহি উপস্থিত হৈছিল বা এন ডি আৰ এফ এছ ডি এফ বাহিনী আহি উপস্থিত হোৱা পৰিলক্ষিত হৈছিল। তাৰপিছতে কিন্তু তেওঁলোকে অব্যাহত ৰাখিছিল অভিযান পুৱাৰ ভাগৰ পৰা আৰম্ভ কৰা নাছিল, যদি দুপৰীয়া ভাগৰ পৰা আৰম্ভ কৰি কিন্তু তেওঁলোকে লাঞ্চ ব্ৰেকৰ কাৰণে গৈছিল। তাৰপিছতে 3:30 পৰা তেওঁলোকে ধাৰাবাহিকভাৱে এই অভিযান অব্যাহত ৰাখিছে, বৰ্তমানলৈকে প্ৰায় 9:20 যোৱাৰ পিছতো তেওঁলোকে এনেদৰে অব্যাহত ৰাখিছে অভিযান, আৰু অভিযানত কিন্তু বৰ্তমানেও কোনো সুযোগ লাভ কৰা নাই। দেখিব পোৱা গৈছিল পিতৃয়ে অসহায় হৈ পুত্ৰক বিচাৰি ফুৰিছিল, এই মুহূৰ্তত পিতৃ কত আছে বা পৰিয়ালৰ আন আন সদস্যসকল কত আছে? হয় নিশ্চয়কৈ পূবালি, আমি পুৱাৰ ভাগত দেখুৱাইছিলোঁ যে পিতৃ যিহেতু অসহায় হৈ তেওঁ নিজেই বিচাৰি ফুৰিছিল, যিহেতু তেওঁ নিজেই ড্ৰেইনৰ ভিতৰত সোমাই তেওঁ পুত্ৰক বিচাৰি হাহাকাৰ কৰি ফুৰিছিল। যিহেতু কালি যিহেতু যোৱা নিশা যিটো ঘটনা ঘটিছিল পিতৃৰ লগতেই এই অবিনাশ আছিল, অবিনাশে আৰু পিতৃ আৰু এজন তেওঁ ভাতৃ একেলগে আহি থকাৰ সময়তে ঘটনাটো সংঘটিত হৈছিল। সেই ঘটনাৰ পৰা পিতৃৰ মনত এক পিতৃয়ে সেই ঘটনাটো পাহৰিব পৰা নাছিল, পুৱাৰ ভাগৰ পৰা বা যোৱা নিশাৰ পৰা তেওঁ এনেদৰে ঘটনা বিভিন্ন নলাসমূহ তেওঁ ঘূৰি ফুৰিছিল বা পুত্ৰক বিচাৰি এনেদৰে ঘূৰি ফুৰা পৰিলক্ষিত হৈছিল। আমি পৰিয়ালৰ লোকসকলৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম, আমি যদি পাওঁ আমি পৰিয়ালৰ লোকসকলৰ সৈতে কথা পাতিম, এইবিলাক ককাক আছে আমি ককাকৰ সৈতেও কথা পাতিবলৈ যত্ন কৰিম, আমি তেওঁলোক দুখত ভাগি পৰিছে। আপোনাৰ ওচৰলৈ আহিছোঁ, বৰ্তমানেও কিন্তু লাভ কৰা নাই, প্ৰশাসনৰ লোকেও যথেষ্ট কাম কৰিছে বা এতিয়ালৈকে অভিযান অব্যাহত ৰাখিছে। হয় এতিয়া আমাৰ যিটো প্ৰচেষ্টা এতিয়া আমাৰ প্ৰশাসন কৰি আছে, কিন্তু ল'ৰাটোক পোৱা নাই, মোৰ নাতিটোক পোৱা নাই এতিয়াও। মই আশা কৰোঁ এই দিনটো আকৌ চেক কৰিবলৈ। আপোনালোকে কি অনুৰোধ জনাব প্ৰশাসনক, যিহেতু যোন ঠাইতে পৰিছিল যি অবিনাশ? বহুত হেৰি কৰিলোঁ, কাকতি মিনতি বহুত কৰিছোঁ মিডিয়াত, এতিয়া মোৰ মাত বহি গৈছে, এতিয়া মোৰ গাটো একদম দুৰ্বল, মোৰ মাতিবলৈ মন যোৱা নাই। এতিয়া প্ৰশাসনৰ যিটো তৎপৰতা হৈছে এতিয়া ভালে পাইছোঁ, এই তৎপৰতা যদি দিনৰ ভাগত হ'ল হয় নিশ্চয় এতিয়ালৈকে নাতিটো মোৰ ওলাই গ'ল হয়। আপোনাৰ মতে কোন ঠাইত থাকিব পাৰে যিহেতু ইমান দূৰলৈকে অহাৰ সম্ভাৱনা? এতিয়া যিটো সন্দেহ কৰিছিলোঁ এতিয়া সেই তাত নাপালোঁ, এতিয়া ড্ৰেইনটো আকৌ চেক কৰিব লাগিব, তাৰপিছত তাতো যদি ড্ৰেইনত নাপাওঁ তেতিয়াহ'লে এইফালে আকৌ চেক কৰিব লাগিব। হয় ইতিমধ্যে যিহেতু তেওঁ ককাকে মন্তব্য কৰিছিল যে তেওঁলোকে যি সন্দেহ কৰিছিল বা য'ত তেওঁলোকে অবিনাশক পাব বুলি ভাবিছিল, কিন্তু তাত বৰ্তমান সময়তো তেওঁলোকে কিন্তু অবিনাশক উদ্ধাৰ কৰিব পৰা হোৱা নাই বা অবিনাশক তেওঁলোকে পোৱা নাই, কিন্তু এটা কথা কৈছে যে যদিহে প্ৰশাসনে পূৰ্বৰ পৰা বা যোন ঠাইত ঘটনাটো সংঘটিত হৈছিল দুৰ্ঘটনাটো সংঘটিত হৈছিল সেই ঠাইৰ পৰা পুনৰবাৰ যদি তেওঁলোকে অভিযান সাব্যস্ত কৰে বা সেই ঠাইত অভিযান চলায় হয়তো পোৱাৰ সম্ভাৱনা আছে বুলি ককাকে তেওঁ ইতিমধ্যে উল্লেখ কৰিছে। মোৰ সতীৰ্থ আছে
অজয় ভৱন আছে, অজয় ভৱনক মই পুনৰবাৰ বুমটো আগবঢ়াম, তেওঁৰ পৰা জানিবলৈ যত্ন কৰিম আৰু দেখাবলৈ যত্ন কৰি আছো। আৰু এয়া নিৰন্তৰভাৱে তাত অভিযান চলাই থকা হৈছে, ঘটনাস্থলীত অভিযান চলাই থকা হৈছে, অহৰহ প্ৰচেষ্টা কৰি আছে, কিন্তু এই পৰ্যন্ত অবিনাশক উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। অবিনাশ ক'ত আছে, সুকলমে আছে নাই, সেই সন্দৰ্ভত কোনেও একো নাজানে, কিন্তু প্ৰশাসনে অব্যাহত ৰাখিছে তেওঁলোকৰ অভিযান। অজয়ৰ সৈতে আমি সংযুক্ত হৈছোঁ, অজয়ৰ ওচৰলৈ যাব বিচাৰিম। অজয়, ইমান ঘণ্টাৰ পাছত ঘণ্টা অভিযান চলোৱা হৈছে, তথাপিও অবিনাশক উদ্ধাৰ কৰিব পৰা নাই, ইয়াত ক'ৰবাত প্ৰশাসনৰ ত্ৰুটি ৰৈ গৈছে নেকি? শনিচক্ৰ পুবলি ক'ব লাগিব যে যিহেতুকে মই জনাইছোঁ যে ৰাতিপুৱাৰ ভাগৰ পৰা তেওঁলোকে যদি উদ্ধাৰ অভিযান চলাইছিল, কিন্তু বিয়লিৰ ভাগতে প্ৰায় 2-3 বজাৰ পৰাহে কিন্তু যুদ্ধং দিহি যি তেওঁলোকৰ সেয়া প্ৰচেষ্টা, সেই প্ৰচেষ্টা অব্যাহত ৰাখিছে। কিন্তু জনাব লাগিব যে যদিওবা তেওঁলোকে দিনৰ ভাগৰ পৰা অভিযান চলাইছিল, দিনৰ ভাগত তেওঁলোকে মাত্ৰ কেইজনমান SDRFৰ লোকেহে কিন্তু অভিযান চলোৱা পৰিলক্ষিত হৈছিল। আৰু তাৰপিছতে যেতিয়া মেয়ৰ আহি উপস্থিত হৈছিল, মেয়ৰে তেতিয়া ঘোষণা কৰিছিল যে ছুপাৰ চাকাৰৰ সহায়ত অভিযান চলোৱা হ'ব বা JCBৰ সহায়ত অভিযান চলোৱা হ'ব। তাৰপিছতে কিন্তু এনেদৰে যুদ্ধংগী প্ৰচেষ্টা তেওঁলোকে চলাইছে, কিন্তু দিনৰ ভাগতে এই প্ৰচেষ্টা কিয় নচলালে বা অকল এই স্থানতে তেওঁলোকে অভিযান চলাইছিল? কিন্তু বহু নলা আছে, যিটো মই কৈছোঁ ইতিমধ্যে যে যি স্থানত এই ঘটনা সংঘটিত হৈছিল তাৰপৰা কিন্তু এই স্থান প্ৰায় 5 কিলোমিটাৰমান নিলগত। গতিকে সেই যি স্থানত সংঘটিত হৈছিল তাৰপৰা যদিহে এই অভিযান চলাব লাগে, তেওঁলোকে সেই স্থানৰ পৰাই চলাব লাগিছিল। আৰু এটা কথা উল্লেখ কৰিব লাগিব ইয়াতে যে আমাৰ যিসমূহ জিলা প্ৰশাসন আছে বা যিসমূহ বিভাগ আছে, সেই বিভাগসমূহ কিন্তু কিবা এটা ঘটনা ঘটি যোৱাৰ পিছতে তৎপৰ হোৱা পৰিলক্ষিত হৈছে, আৰু তেনে এক অনুৰূপ ঘটনা আজিও হৈছে। যিহেতুকে জনাই আছোঁ যে পূৰ্বতেও এনেকুৱা ধৰণৰ নলাত পৰি বহুখিনি মহানগৰীৰ লোকৰ বহুকেইটা লোক আহত হৈছিল বা নিহতও হৈছিল, আৰু সামান্তলৈ এনেদৰে 8 বছৰ এটা কণমানিও এতিয়ালৈকে নিৰুদ্দেশ হৈ আছে। আৰু তাৰপিছতে হয়তো এই জিলা প্ৰশাসনে তৎপৰ হোৱা দেখা পোৱা গৈছে। আৰু মই দেখুৱাইছোঁ যে 4খনকৈ ছুপাৰ চাকাৰে তেওঁলোকৰ যি অভিযান চলাইছে, সামান্তলৈ SDRF NDRFৰ লোকো ইয়াতে অভিযান চলাইছে, কিন্তু এই মুহূৰ্তলৈকে কোনো সন্ধান উলিয়াব পৰা নাই কোবালেই। হয় নিশ্চয় অজয়, সঁচাকৈ ক'ব লাগিব এক নিৰন্তৰ প্ৰচেষ্টা চলাই আছে প্ৰশাসনৰ লোকে, অহৰহভাৱে প্ৰচেষ্টা চলাই আছে, আনকি পিতৃয়েও অভিযান চলাইছে, কিন্তু তথাপিও এই পৰ্যন্ত অবিনাশৰ কোনো ধৰণৰ সন্ধান পোৱা নাই। ভাস্কৰ আৰু অজয়, আপোনালোক দুয়োকে এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ। আমি পুনৰবাৰ আপোনালোকৰ ওচৰলৈ যাম, সবিশেষ জানিবলৈ চেষ্টা কৰিম, শেহতীয়া কি স্থিতি সেয়া জানিবলৈ চেষ্টা কৰিম। কিন্তু এই পৰ্যন্ত অবিনাশক উদ্ধাৰ কৰিব পৰা নাই, তাক লৈ প্ৰতি মুহূৰ্তত আচলতে সমগ্ৰ যি বিষয়টো সেই বিষয়টোক অতি ৰহস্যকৰ হৈ পৰিছে। অবিনাশ ক'ত যাব পাৰে সেই সন্দৰ্ভত আচলতে প্ৰশাসনেও কোনো ধৰণৰ একো সন্দেহ কৰিব পৰা নাই, যাৰ বাবে নিৰন্তৰভাৱে উদ্ধাৰ অভিযান চলায়ো এই পৰ্যন্ত অবিনাশক উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই কোনোৱে। এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ।